Hello everyone, Sabi's Lifestyle Assam channelor অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ লৈ আহিছো এই পটেটো ফিংগাৰ ৰেচিপিবিধ। একেবাৰে ইজি ৰেচিপি হয়, আপোনালোকেও বনাব পাৰিব। মাত্ৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব, তেতিয়া হলে অলপো দেৰি নকৰিব লক, তেতিয়া হলে ভিডিঅ'টো মাজলৈ আগবাঢ়ো। এতিয়া মই আলু আৰু দুটা ডিম সিদ্ধ কৰি ললো। এতিয়া মই এখন পিহনা লৈছো, পিহনালৈ এইখিনি পিচি লম। মই ইয়াত পিটিকি লোৱাতকৈ এইদৰে পিচি ল'লে বেছি ভাল, সেইকাৰণে এইদৰে পিচি লৈছোঁ মই। এতিয়া ডিমকেইটাও পিচি ল'ম এইদৰে। চামুচ নিমখ দিছোঁ, আধা চামুচ চাট মছলা, আধা চামুচ ধনিয়া পাউডাৰ, কাশ্মীৰী ৰেড চিলি পাউডাৰ, আধা চামুচ জিৰা পাউডাৰ, 1 চামুচৰ জোখেৰে আদা নহৰু পেষ্ট। এয়া মই 1 কাপ ব্ৰেডৰ গুড়া লৈছোঁ, ব্ৰেডখিনি মই পিচি লৈছিলোঁ মিক্সিত, এইখিনি ব্ৰেডৰ গুড়া দি দিছোঁ 1 কাপ। এতিয়া এইখিনি ভালদৰে মই মিক্স কৰিম, এইদৰে হাতেৰে ভালদৰে মিক্স কৰি ল'ব। গোটেইখিনি মিশ্ৰণ মিহলি হৈ যাব লাগিব। এইদৰে আটা মুঠাৰ দৰে এইখিনি মুঠি ল'ব। এয়া মোৰ হৈ গৈছে মুঠা। এতিয়া মই দুইখন হাততে অলপ ৰিফাইন সানি আহিছোঁ। এতিয়া সানি লৈ পেলাই মই এইখিনি অলপ লৈ লৈছোঁ হাতত। এতিয়া মই দুইটা হাতে এটা বল বনাই ল'ম। এইদৰে বল বনাই হাতৰ তলুৱাই এইদৰে দীঘল কৰি দিব। ফিংগাৰৰ ৰূপ দিম যেতিয়া, এইটো ফিংগাৰৰ দৰে হ'ব। এইদৰে চাওক, এতিয়া মই এইদৰে গোটেইখিনি বনাই ল'ম। এতিয়া মোৰ গোটেইখিনি বনাই হৈ গৈছে। এতিয়া মই কণী এটা ভাঙি ল'ম, ভাঙি লৈ এইখিনি ভালদৰে ফেটি ল'ম। এতিয়া মই যিটো আলুৰ ডো বনাই ৰাখিছিলোঁ ফিংগাৰ ৰূপ দি, ইয়াত মই দি দিছোঁ। এইদৰে লেটিয়াই ল'ব চাওক। এতিয়া মই ইয়াত ব্ৰেডৰ গুড়া লৈছোঁ, তাত মই এইটো আনি দি দিছোঁ। এয়া চাওক, এইদৰে লেটিয়াই ল'ব। এতিয়া মই এখন পেনত এয়া অইল লৈছোঁ, আপোনালোকে যিকোনো অইল ব্যৱহাৰ কৰিব পাৰে। মই ৰিফাইন লৈছোঁ। এতিয়া এইখিনি ভালদৰে ইয়াত ফ্ৰাই কৰি ল'ম। গেছটো মিডিয়াম কৰি ৰাখিব, বেছি হাই কৰি নাৰাখিব। Feeling nothing lately when without you. I know there's something really special made me think about you, about you. এইখিনিও ফ্ৰাই কৰা হৈ গৈছে। এতিয়া মই ইয়াত তেলৰ পৰা এইখিনি উঠাই আনিছোঁ। এতিয়া মই গোটেইখিনি ভাজি হৈ গৈছে, মোৰ ৰেডি হৈ গৈছে এগ পটেটো ফিংগাৰ ৰেচিপিটো। বহুতেই টেষ্টি লাগে, এবাৰ ট্ৰাই কৰি চাব, বহুতেই ভাল পাব খাই। তেতিয়াহ'লে ৰেচিপিটো চাই কেনে পালে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকল ভিউৱাৰ্ছে আজি নতুনকৈ মোৰ চেনেলটো চাই আছে, সেইসকলক কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব। তেতিয়া মই দি থকা নতুন নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহ লৈ, তেতিয়ালৈকে বাই বাই।